Hi guys, welcome back to Mosmi's blog. Aji moi bhabilu jelebi banau ei jelebi packet tu anithwa ekokta mane hol to mo bhabilu aji moi jelebi banau aru recipe tu apnalokor logot share koru to etu bazar pra anisu 75 rupees loise to iar logote etu instant jelebi maker maker tu logote free dise Jelebi banabole karone amak beshi bostu na lage prothomote amak lagibo pani 125 ml pani lagibo aru 1 cup cheni aru instant jelebi packet aru 1.5 cup tel lagibo tar agote eta bol loi loisu bolot ei jelebi instant jelebi gini ulai loisu butter banabole karone eneke dhuniyake ulai lobo apnaluke tapisot ei jelebi packeto pisphale likha asile je 125 ml pani dibo lage boli moi 125 ml pani disu পানী কিন্তু বেছি নিদিব জোখতকে বহুত বেয়া হব নলে তারপর এখিনি বাটারখিন বাটার বনাবলে কানে একদম ভালকে মিক্স কৰিব লাগিব যাতে একো লাম থাকি না যায় লাম থাকি গলে জেলেপি বনোৱাত অসুবিধা হব সো এতিয়া বাটাটো রেডি হৈ গৈছে বাটারখিনি আমি ইনস্ট্যান্ট যেটো জেলেপি মেকার ফ্রি আহিছিলে তাত ভৰাই লম তা দুনিয়াকে ভৰাই লম ভৰাই লোৱাৰ পিছত আমি জেলেবি বনাবলৈ কাৰণে ৰেডি তাৰ আগতে আমাক লাগিব সুগাৰ সিৰাপ তো সুগাৰ সিৰাপ বনাবলৈ কাৰণে মই লৈছো এটা এনেকে সসত এক কাপ পানী লৈছো পানী লৈ গেছটো জ্বলাই লৈ কিনে তাতে কি কৰিম পানীত এক কাপ চেনি দিম এক কাপ চেনি দিম তাৰ পিছত চেনিখিনি চেনি পানীখিনি এনেকে 10 পৰা 15 মিনিট মান বয়ল হ'ব দিম 10 পৰা 15 মিনিট বয়ল হোৱাৰ পিছত আমি স্টিকিনেছটো সুগাৰ সিৰাপৰ যোনটো স্টিকিনেছ এটো চেক কৰিব লাগিব এটো আমি হাতৰ এনেকে লৈ চাম যাতে ইমান কিমান স্টিকি হৈছে কিমান টাইম লাগিব আৰু সুগাৰ সিৰাপ ৰেডি হৈ গ'ল তাৰ পিছত আমি এনেকে পেন এটা লম পেনত 1 কাপ তেল দিম তেলখিনি ভালকে হিট হ'ব দিম তাৰপিছত আমি ইনষ্টেণ্ট জেলেবি মেকাৰটো হেতি এনেকে জেলেবি বনাম তো জেলেবি বনোৱাটো অলপমান টান হয় প্ৰথমতে মই প্ৰথমবাৰ বনাই আছোঁ চ' এইকাৰণে অলপমান টেৰামেৰা হৈছে চ' এনেকে আমি জেলেবিখিনি জেলেবি মেকাৰ দি ইনৱাৰটো আউটৱাৰ ডাইৰেকশ্যন দি বনাই ল'ম বনাই লোৱাৰ পিছত চুগাৰ চিৰাপখিনিত আমি এনেকে জেলেবিখিনি দি দিম এনেকে একৰ পৰা নহয় 2 বা 3 মিনিটমান দিব লাগিব 2-3 মিনিটমান দিয়াৰ পিছত ৰেডি হৈ যাব চাব যাতে সুগাৰ সিৰাপখিনি বহুত বেছি গৰম হৈ নাথাকে তো এনেকৈ ক্ৰিস্পি জেলেবি ৰেডি হৈ গ'ল আমাৰ বাকী জেলেবিখিনি বনাই ল'ম ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ